Hello everyone, good morning. কি খবৰ আপোনালোকৰ? আজি বহুত দিনৰ মূৰত আন এটা কাটিঙৰ ভিডিঅ' লৈ আহিছোঁ। এইটো ভিডিঅ' একেবাৰে শেষলৈকে চাব কাৰণ ভিডিঅ'টো বহুত ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে। মই এযোৰ মেখেলা চাদৰৰ ৰিউজ কেনেকৈ কৰিব পাৰি তাকে দেখাম এই ভিডিঅ'টোত। আৰু মোৰ ওচৰত আছে এযোৰ মেখেলা চাদৰ এযোৰ। আৰু চাদৰখন বহুত হেভি হয় আৰু এইদৰে আঁচল দুটা আছে দুটা। ইয়াৰ পৰা মই এটা জেকেট বনাব বিচাৰিছোঁ। ইনষ্টাগ্ৰামত মই একদিন দেখি আছোঁ যে শাৰী বা মেখেলা চাদৰৰ ওপৰত নিজে বনাই লৈছে হেভি জেকেট কিছুমান। গতিকে ভাবিলোঁ কম খৰচত কিদৰে এইটো জেকেট তৈয়াৰ কৰিব পাৰি। তাৰপিছত ভাবিলোঁ মোৰ ওচৰততো এনেকুৱা মেখেলা চাদৰ এযোৰ আছে, সেইকাৰণে ইয়াৰ পৰা এটা জেকেট বনাই লওঁ। ইয়াৰ মেখেলাখনৰ পৰা মই এটা কুৰ্তা বনাই লওঁ বুলি ভাবিছোঁ। আপোনালোকে জনাবচোন কুৰ্তা বনালে ভাল হ'বনে নহয়। চাই থাকক ভিডিঅ'টো ক'ৰ পৰা কেনেদৰে মই কাট কৰি লওঁ উলিয়াওঁ। ইয়াৰ বাবে মই প্ৰথমতে কাগজৰ কাট পিচটো কাট কৰি ল'লোঁ আৰু এতিয়া ইয়াৰ ওপৰত পাৰি মই কাটিম। ইয়াৰ মই আঁচলটোৰ পৰা স্লিভছটো ল'ম আৰু মাজৰখিনিৰ পৰা বেক পাৰ্ট আৰু ফ্ৰণ্ট পাৰ্টটো ল'ম। দুটা আঁচলৰ পৰা স্লিভছটো লৈ ল'ম। জেকেটটো বনাবৰ বাবে তলত লাইনিং হিচাপে মই 3 মিটাৰ ক্ৰেপ ফেব্ৰিক ইউজ কৰিম। আৰু এতিয়া মই আহক আপোনালোকক মই কাট পিচৰ সহায়ত কেনেদৰে জেকেটটো কাটি লওঁ তাক এবাৰ দেখাই দিওঁ। এইদৰে চাওক মই কাট পিচবোৰ এনেকৈ পাৰি লৈছোঁ। এইটো স্লিভছৰ বাবে ইয়াত এইটো ছাইড আৰু ইয়াত এইটো ফ্ৰণ্ট পাৰ্ট আৰু এইটো বেক পাৰ্ট। আৰু ইয়াৰ পৰাই মই কলাৰৰ বাবেও কাট কৰি লওঁ। চাদৰখনৰ এটা আগতে দুটা স্লিভছৰ বাবে কাপোৰে হৈ গ'ল, গতিকে এটা আগ ইউজ নহ'লে গতিকে কাপোৰ বাচি গ'ল। বাচি ৰোৱা কাপোৰখিনিৰে মই পাছত ছোৱালীজনীৰ বাবে হয়তো কিবা এটা বনাম। কি বনাম মই পিছত আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই আছোঁ পিছৰ ভিডিঅ'বোৰত। জেকেটটো ৰেডি হৈ গ'ল। ইয়াত মই তলত ক্ৰেপ ফেব্ৰিক দিছোঁ। কটনৰ লাইনিং দিয়া নাই, কটনৰ লাইনিংটো পিছত ধুই দিয়াৰ পিছত অলপ কোচ খাই যাব পাৰে বুলি মই ইয়াত ক্ৰেপ ফেব্ৰিকটো দিছোঁ লাইনিং হিচাপে। তাৰপিছত টু স্লিভছ। ইয়াত পটলি বুটামবোৰৰ ওচৰত মই একোটাকৈ হুক লগাই দিছোঁ। এনেদৰে হুক কিছুমান লগাই দিছোঁ। এইকেইটা এইটো এনেকৈ প্ৰত্যেকৰ ওচৰত এইদৰে হুক কিছুমান লগাই দিছোঁ। এইটো পটলি বুটামটো লাইনিঙৰ সৈতে ষ্টিচ কৰাৰ পিছত ইয়াত এনেদৰে এটা ফেব্ৰিক ষ্টিচ কৰি লগাই দিছোঁ। এয়া চিলাই ভিতৰৰ ফালে ওলাই থকা নাই আৰু ইয়াত মানে চোল্জাৰটো যিমান হয় তাতকৈ অলপ বেছিয়ে দিছোঁ। 7.5 মান হয়, কিন্তু মই 8.5 মান দিছোঁ। নহ'লে মানে চোল্জাৰটো অকণমান টানি ধৰা আগতে লাগে এইটোৰ কলাৰ থকা জেকেটত। আৰু এই গোটেই জেকেটটো মই প্ৰিন্সেছ কাটত বনাইছোঁ সেইটো। আৰু ইয়াৰ ভিতৰৰ ফালেও চাওক ছাইডত মই কোনো চিলাই ওলাই থকা নাই। প্ৰথমতে মই এনেকৈ চিধা চিধি চিলোৱাৰ পিছত তাৰপিছত আকৌ ভিতৰৰ ফালে ফল্ড কৰি চিলাই দিছোঁ, তেতিয়া চিলাইবোৰ ওলাই নাথাকে। আৰু ইয়াত প্ৰিন্সেছ কাটৰ মাজৰ চিলাইটো দিওঁতেও মই জিগজাগ ষ্টিচটো মাৰি দিছোঁ, ইণ্টাৰলক মাৰি দিছোঁ। এইফালে ক'তো সূতা ওলাই থকা নাই, চবতে ইণ্টাৰলক কৰি দিছোঁ। ধুনীয়াকৈ ষ্টিচ কৰা হৈছে গোটেইটো এইটো। আৰু তলটো মই মেচিনত ষ্টিচ কৰা নাই, তলটো মই হাতেৰে ষ্টিচ কৰি দিছোঁ। তেতিয়া মানে এইফালে ফ্ৰণ্টৰ ফালে একো চিলাই ওলাই নাথাকে আৰু দেখিবলৈ ভাল হয় বস্তুটো। হাতখনো মই ফল্ড কৰি চিলোৱা নাই, এয়া চাব পাৰে। মই প্ৰথমতে ফ্ৰণ্ট পাৰ্টৰ ওপৰত লাইনিংটো দি তাৰপিছত বেক পাৰ্টে উল্টিয়াই দিছোঁ। আৰু এনেদৰে চিলালে ফল্ড কৰিব নালাগে, এইটো জেকেটত ফল্ড কৰিলে বেয়া লাগে। জেকেটটোৰ পটলি বুটামটো মই কেনেদৰে বনাইছোঁ এইটো আপোনালোকক ইয়াৰ এটা ক্লিপ মই ভিডিঅ'ত দি দিম। আৰু কাপোৰৰ পিচ কেইটামান কৰি ল'লোঁ, তাৰপিছত ইয়াৰে কিছুমান কাপোৰ টুকুৰাকৈ কাটি ল'লোঁ আৰু এইবোৰ এনেকৈ ভৰাই এনেকৈ গোটা কৰি ইয়াৰ ভিতৰত এইদৰে ভৰাই তাৰ পৰা সূতা অলপ উলিয়াই এনেকৈ বান্ধি দিব লাগিব। সেইটো বান্ধি দিলে এনেকুৱা বুটাম বনি যাব।
এইদৰে সূতাটো মেৰাই লৈ পেলাই টানকৈ ল'ব লাগে। লৈ এইদৰে গাঁঠি দি ল'ব। মই দুবাৰমান গাঁঠি দি লৈছোঁ। এইদৰে মই বুটামবোৰ ৰেডি কৰি লৈছোঁ। পিছত এইবোৰ যিবোৰ এক্সট্ৰা অংশ আছে, মই যেতিয়া জেকেটটোত ষ্টিচ কৰিম তেতিয়া মই এক্সট্ৰা অংশখিনি কাট কৰি পেলাই তাত জেকেটটোত ষ্টিচ কৰিম। এই জেকেটটো আপোনালোকে আমাৰ মেইন চিটযোৰৰ লগতো পিন্ধিব পাৰে, নহ'লে গল্ডেন কালাৰৰ প্লেইন শাৰী বা বটল গ্ৰীণ কালাৰৰ প্লেইন শাৰী লৈ তাত গোল্ডেন কালাৰৰ লেচ এডাল চিম্পল লেচ এডাল লগাই আপোনালোকে শাৰী বা মেখেলা চাদৰৰ লগত আপোনালোকে এইটো ধুনীয়াকৈ ডিজাইন কৰি পিন্ধিব পাৰে আৰু তেতিয়া দেখিবলৈ বিৰাটেই গৰ্জিয়াছ লাগিব আপোনালোক। আৰু এতিয়া আপোনালোকক মই এইটো এটা স্কাৰ্টৰ লগত পিন্ধি দেখাম। ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়া আপোনালোকে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। আৰু এই ভিডিঅ'টো যদি আপোনালোকে ফেচবুকত চাই আছে তেতিয়া আপোনালোকে ফেচবুকৰ পেজটো ফ'ল' কৰি থৈ যাব। যিসকলে মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই তেওঁলোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰিব।